এয়া শাওণ মাহ শাওণ মাহৰ পথাৰত ৰোৱনী খেতিয়কৰ যি ব্যস্ততা সেই ব্যস্ততা দেখিবলৈ পোৱা যায় কিন্তু আজি এক বিপৰীত দৃশ্য দেখুৱাম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ মোৰনৈ নিকটৱৰ্তী ৰাজাপাৰা দহিকতা অঞ্চলত য'ত আচলতে উদং হৈ পৰি ৰৈছে খেতিপথাৰ য'ত শাওণ মাহতো নাই ৰোৱনী খেতিয়কৰ যি কৃষকৰ ব্যস্ততা আৰু সহযোগীয়ে মোৰ দৃশ্য দেখুৱাব উদং হৈ পৰি থকা যিখন পথাৰ এই পথাৰৰ মই দৃশ্য দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু কিহৰ কাৰণে উদং হৈ পৰি ৰৈছে এনেধৰণে কিহৰ কাৰণে চন পৰিছে সকলো কথা দৰ্শকসকলক জ্ঞাত মই জনাবলৈ চেষ্টা কৰিছোঁ আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে ৰাজাপাৰা দহিকটা অঞ্চলত মই এতিয়া উপস্থিত আছোঁ আৰু কেমেৰা লেন্সত যিমান দূৰ ঢুকি পাইছে আপোনালোকে যি পৰিৱেশ ইয়াতে দেখিবলৈ পাইছে দেখিবলৈ পাব প্ৰায় এশ হেক্টৰৰো অধিক মাটি এনেধৰণে এতিয়া চন পৰি ৰৈছে কাৰণটো হৈছে বন্য হস্তি বন্য হস্তিৰ কাৰণে খেতি কৰিব নোৱাৰে কৃষকসকলে যাৰ ফলত শাওণ মাহতো এতিয়া ৰোৱনী কৃষকৰ যি ব্যস্ততা সেই ব্যস্ততা কিন্তু এই পথাৰত দেখিবলৈ পোৱা নাই উদং হৈ পৰি ৰৈছে গোটেই পথাৰ এশ হেক্টৰৰো অধিক কৃষিভূমি চন পৰিছে আৰু কেৱল মাত্ৰ কেৱল বন্য হস্তিৰ উপদ্ৰৱৰ কাৰণে ইয়াতে খেতি কৰিবলৈ এৰিছে কৃষকসকলে কাৰণ খেতি কৰিলেও এই খেতি চপাব নোৱাৰে ইয়াৰে কৃষকসকলে কাৰণ বন্য হস্তিয়ে সেয়া খৰালি মাহতেই হওক সেয়া বাৰিষাই হওক ধ ধান পকাৰ সময়তে হওক বা ৰোৱাৰ টাইমতে হওক সকলো সময়তে ইয়াতে বন্য হস্তি বিচৰণ কৰে আৰু বন্য হস্তিয়ে সকলোবোৰ খেতি নষ্ট কৰে যাৰ ফলত কষ্টৰে কৰা এই খেতিডৰাৰ উপাৰ্জন কৰিব নোৱাৰি এতিয়া খেতি কৰিবলৈ হ'ম বুলি বাদ দিছে কৃষকসকলে যাৰ ফলত শ শেক্টৰ কৃষিভূমি এতিয়া এনেধৰণে চন পৰি ৰৈছে এই দহিকটা যি ৰাজাপাৰা অঞ্চলত কিছু সময় পূৰ্বে বন্য হস্তিৰ জাক এটা ইয়াতে প্ৰৱেশ কৰিছিলে আৰু মই ইতিমধ্যে যিটো কথা উল্লেখ কৰিছোঁ যে কেৱল খৰালি মাহতে বা আঘোণ মাহতে যে হাতী এইটো অঞ্চলত আহে তেনেকুৱা কথা নাই এয়া বাৰিষা শাওণ মাহ এতিয়াও আনকি বন্য হস্তিৰ এটা জাকেই পোন্ধৰ বিছজনীয়া এটা হাতীৰ জাকে ইয়াতে বিচৰণ কৰিছে আৰু এইখিনি সময়ত যিহেতু পথাৰত নতুনকৈ কঠীয়া ৰুইছে কঠীয়া ৰোপণ কৰা হৈছে সেই কঠীয়া ৰোপণ কৰা কঠীয়া সমূহো আনকি হাতীয়ে নষ্ট কৰি গৈছে ঠাই বিশেষে কিন্তু যাৰ ফলত আচলতে কৃষকসকলে খেতি কৰিবলৈ এৰিছে বিয়াগোম এটা বিভাগ আছে বিয়াগোম এখন চৰকাৰ আছে এই বিভাগটোৱে যিটো বন বিভাগ বন বিভাগে এই কৃষিভূমিটো যাতে কৃষকে খেতি কৰিব পাৰে তাৰ ব্যৱস্থা কিন্তু এতিয়ালৈকে কৃষকসকলক কৰি নিদিলে যাৰ ফলত আচলতে এনেধৰণে বছৰ বছৰ ধৰি এই মাটিসমূহ চন পৰি ৰৈছে খেতি কৰিবৰ কাৰণে আগবাঢ়ি নহয় হৈছে কৃষকসকল কাৰণ খেতি কৰিবলৈ আগবাঢ়ি আহিলেও এই কৃষকসকলে যি আচলতে গাঁঠিৰ ধন ভাঙি যি খেতি কৰিব বা যি কষ্টৰ ফচল সেয়াই কিন্তু কষ্টৰ ফচল তেখেতসকলে লাভ নকৰে মই পোনে পোনে কথা পাতিবৰ কাৰণে যত্ন কৰিম তেখেতসকল যিহেতু আমাৰ সৈতে আছে কিমান বছৰ হ'ল আচলতে এনেধৰণে ইয়াতে চন পৰি ৰোৱা মাটি সেই মাটিখিনি আজি প্ৰায় পঁচিছৰ পৰা ত্ৰিছ বছৰলৈকে আগলৈকে মানে এই মাটি চন পৰি আছে কাৰণ হাতীৰ ওপৰত ওপৰত আমি কোনো খেতি কৰিব নোৱাৰোঁ হাতী বিছটা পঁচিছটা চল্লিছটা পৰ্যন্ত হাতীৰ জাক আহে হাতী জাক আহি খেতিবিলাক শেষ কৰি পেলাই তাৰ ফলত আমি এতিয়া বাদ দি সেনা হাতী চৰণীয়া পথাৰ হৈ পৰিছে কাৰণ ইয়াত খালী দেখিব আপোনালোকে খালী হাতী হাতী বাহিৰে একো নাই তাৰপিছত ইয়াত যেতিয়া একো খা খাবলৈ নাপায় আমাৰ গাঁও অঞ্চল সোমাব গাঁৱত সোমাই গাঁৱৰ যিবিলাক গৃহস্থ ঘৰত খেতি বাতি বা বেলেগ পথাৰৰ পৰা আনি দুই চাৰি মুঠা ধান যোগাৰ কৰে তাকো মাৰি তেওঁলোকে হ্ৰদাৰ ভাঙি খেতিবিলাক ধানখিনি খাই পেলাই আৰু ঘৰ গাঁৱত যিবিলাক বাগান আছে কলগছ বা তামোল গছ যিবিলাক আছে সেইবিলাকক খাই লৈ তহিলং কৰি পেলাই তাৰ ফলত আমি মানুহ একো কৰিব নোৱাৰোঁ প্ৰশাসনে বহুবাৰ জা স্বত্বে একো কৰা নাই গতিকে এতিয়া হাত দাঙি দিব লগা হৈছে এতিয়া প্ৰশাসনে কি কৰিব হয় কি কৰে তেওঁলোকে তেওঁলোকৰ ওপৰত আমি এটা দাবী জনাইছোঁ যাতে অতি সোনকালে হয়তো এইটো ব্যৱস্থা কৰক নহ'লে আমাৰ কিন্তু কৃষক ৰাইজ আমি এতিয়া মগনীয়া হৈ পৰিছোঁ আমাৰ একো নাই গতিকে তাৰ কাৰণে তেওঁলোকে কি ব্যৱস্থা লয় আজি কিমান মাটি চন পৰিছে আপোনালোকৰ এইটো অঞ্চলত ইয়াত অতি কমৈ এশ হেক্টৰ মাটি হ'ব এশ হেক্টৰ মাটি ইয়াতে চন পৰি আছে আজিলৈকে আমি কোনো খেতি কৰিব পৰা নাই আগতে কৰিছিলোঁ কিন্তু হাতীৰ ওপৰত যেতিয়া কৰিব নোৱাৰোঁ এতিয়া আমি হাত দাঙি দিব লগা হৈছে নিশ্চয়কৈ এনেকুৱা কৃষকতো আছে যাৰ কৃষক যিখিনি কৃষকৰ মাটি অকল ইয়াতে আছে বেলেগত নাই এনেকুৱা কৃষকতো নিশ্চয় আছে তেখেতসকলে এতিয়া যিহেতু কৃষি কৰিব পৰা নাই খেতি কৰিব পৰা নাই তেখেতসকলে কি কৰি জীৱন নিৰ্বাহ কৰিছে হয় এতিয়া দুখৰ বিষয়ে যিখিনি মানুহ ইয়াতে খেতি মাটি আছে হয়তো বেলেগ ঠাইত নাই ইয়াতে আছিলে পূৰ্বতে তেওঁলোকে অকণমান খেতি কৰি ইয়াতে পোহপাল দিছিলে পৰিয়াল এতিয়া তেওঁলোকে নিশ্চয় কাৰোবাৰ ওচৰত হাত পাতিব লগা হৈছে নতুবা তেওঁলোকে দিন হাজিৰা কৰিবলগা অৱস্থা হৈছে উপায় নাই তেতিয়া ইয়াত খেতি যেতিয়া কৰিবই নোৱাৰে মানে এনি টাইম বাৰ মাহে ইয়াতে হাতীৰ জাকটো থাকে এতিয়া চৰকাৰে অনুৰোধ কৰিলেও তেওঁলোকে খেতিয়কখিনিৰ কথাও কোনো গুৰুত্ব নিদিয়ে অকল হাতীখিনি চাই থাকিব লগা অৱস্থা তাকে ধন্যবাদ জনাইছোঁ এনেধৰণে এতিয়া দুৰ্ভোগ ভুগিছে ইয়াৰে কৃষকসকলে কাৰণ যিসকল একাংশ এনেকুৱা কৃষকেই আছে যিসকল কৃষকৰ যিমানখিনি মাটি আচলতে দুই বিঘা হওক তিনি বিঘা হওক চাৰি বিঘা হওক পাঁচ বিঘা হওক ইয়াতে আছিলে যাৰ ফলত অন্য ঠাইত কৃষিভূমি নথকাৰ ফলত তেখেতসকলে খেতি কৰিব পৰা নাই আৰু যাৰ ফলত এতিয়া এই কৃষকসকলে খেতি কৰিব এৰি দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰিব লগা হৈছে এইখিনিতে এটা কথা মই উল্লেখ কৰিব বিচাৰিম যদিহে বন বিভাগৰ কোনো লোকে কোনোবা বিষয়া যদি আমাৰ এই প্ৰতিবেদন চাই আছে তেখেতসকল তেখেতসকললৈ এটা আহ্বান থাকিব আমাৰ নিউজ এইটিনৰ ফালৰ পৰা সেইটো আহ্বান কৰিব বিচাৰিম যিসকল যিখিনি মাটি আচলতে অকল ৰাজাপাৰা দহকটা অঞ্চলতে নহয় গোৱালপাৰা জিলাখন হাতী মানুহৰ সংঘাতৰ জৰ্জৰিত এখন জিলা য'ত য'ত এনেকুৱা ধৰণৰ মাটি আছে যিমান যি যিখিনি মাটি আচলতে হাতীৰ কাৰণে খেতি কৰিব পৰা নাই বা চন পৰি ৰৈছে সেই মাটিখিনি আচলতে কৃষকৰ পৰা লিজতে হওক যিকোনো কাৰণত বন বিভাগে লৈ তাত যদি খেতিৰ ব্যৱস্থা কৰে বা ধান খেতি ৰোপণ কৰে তাৰ পৰা কিছু অংশ যদি কৃষকক দিয়ে আৰু তাৰ যিখিনি হাতীৰ কাৰণে আচলতে যদি এৰি দিয়া হয় নিশ্চয়কৈ হাতী মানুহৰ সংঘাত কিছু পৰিমাণে হ'লেও গোৱালপাৰা জিলাখনত ৰ'দ হ'ব কাৰণ পথাৰত ধান খাবলৈ পালে হাতী আচলতে মানুহৰ ঘৰলৈ নাযাব গতিকে গোটেই বিষয়টোক আচলতে পৰ্যালোচনা কৰা যথেষ্ট থল আছে বিজ্ঞানসন্মতভাৱে এই গোটেই বিষয়টোক চালি জাৰি চোৱাৰ থল আছে গতিকে এই প্ৰতিবেদন যদি কোনোবা বন বিষয়া হওক বন মন্ত্ৰী হওক কোনোবা বিষয়া যদি চাই আছে আমি উল্লেখ কৰা কথাটো আচলতে এবাৰ ভাবি চাব পাৰে আৰু যিসকল দুৰ্ভগীয়া কৃষক আচলতে ইয়াতে আছে বা গোৱালপাৰা জিলাখনৰ বিভিন্ন প্ৰান্তৰ এনেকুৱা ধৰণৰ কৃষক আছে যিসকলে খেতি কৰিব পৰা নাই কেৱল হাতীৰ কাৰণে সেইসকলৰ কৃষকৰ কাৰণেও কিন্তু কিছু সকাহ হব